আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু আজি আমি গৈ আছোঁ জ'নিয়েল ফেষ্টিভেললৈ আৰু আমাৰ এই ফেষ্টিভেলটো হ'ব NH কলেজ পাটাচাৰকুছিত চ' আমাৰ যিবিলাক মানে যাব আৰু ষ্টুডেণ্টে আহি আছে মই মানে ইয়াৰ পৰাই উঠিলোঁ কাৰণ মানে আমাৰ মেইন ৰাস্তাতে পৰে আৰু মানে কলেজলৈ যোৱা আৰু মানে অলপ উল্টা হৈ যায় ন যথেষ্ট ভাল লাগিছে ইয়াৰ অতিথি সৎকাৰ বহুতেই বেছি ভাল হোৱা বুলি ক'ব লাগিব যথেষ্ট ভাল লাগিছে কিবা প্ৰব্লেম হ'লেও সোনকালে মানে পাইছোঁ আৰু কিবা প্ৰব্লেমখিনি জনাবলৈ আৰু সমাধানো সোনকালে হৈছে চব বহুত ভাল লাগিছে মই গা চা ধুইছিলোঁ মানে সোনকালে কোনো নুঠোঁতে মই গা ধুই আহিলোঁ আৰু ইয়াত বহুত আন্ধাৰ হৈ আছে মানে শুই আছে ন হাতবিলাক চ' লাইট দিব পৰা নাই এইটো ৰুম ভিতৰ চ' মানে পঢ়ি মানে আহিব নোৱাৰে ডাইৰেক্ট বৰ্তমান আমি আড্ডা মাৰি আছোঁ বৰ্তমান ইয়াত মানে ঢোলৰ শব্দ শুনা পাইছোঁ আৰু তালৈ গৈ আছোঁ কোনে বজাইছে চাব এইজনী মৌচুমী
মানে এটা টপিক দিয়া হ'ব তাৰ ওপৰত কবিতা লিখিব লাগিব আৰু তাৰপিছত আবৃত্তি ন হয় সো অল দ্য বেষ্ট কা ভয় লাগিছিল নাই চব ঠিক হৈ যাব আই নো ইউ দ্য বেষ্ট চেষ্টা চলাব এজনে মোৰ জুনিয়ৰ হয় নমস্কাৰ মোৰ নাম শ্ৰীকৃষ্ণ আৰু কি কৰিবি বৰ্তমান মই এতিয়া গান গাম ফোক ডেন্সৰ আৰু গ্ৰুপ চঙৰ অকণমান ৰ'ব দিছে আমাক পানী ভৰালোঁ আৰু ইয়াত মানে নাচ গান চলি আছে মই শুই আছিলোঁ টোপনি আহিছিলে আৰু বাহঁতে হঠাৎ উঠিল মানে একচুৱেলি সিহঁতৰ ইয়াত আহিব মন আছিল য'ত গান চলি আছে এণ্ড মই বোলো ভাবিলোঁ আহোঁ আৰু আহিব দিব চাগে তাত না এতিয়া পানী ভৰাই মই যাই আছোঁ বতাহ দি আছে সেইবাবে মাথাত মাৰি থাকিব লাগিব একদম মানে বহুত বেছি হৈ গৈছে চকুটুকু মানে ভিজি গৈছে আমি মানে আমাৰ বা এজনী মানে পেটত বহুত বিষ কৰি আছে তাৰ কাৰণে গৰম পানী বিচাৰি আহিছোঁ ইয়াত আৰু দাদাজনে মানে পানী আনিব গৈছে আমি ইয়াত অকণমান জিৰাইছোঁ বাহিৰত মানে বহুত গৰম লাগিছে তাৰ কাৰণে ক্লাছৰুমৰ ভিতৰত আহি ফেনৰ তলত বহিলোঁ